নমস্কাৰ ষ্টুডিঅত মই প্ৰিয়মজ্যোতি হাজৰিকা আপোনালোকে সাবলৈ আৰম্ভ কৰিছে এনএ নিউজ লাইভ লৈ আহিছো এই মুহূৰ্তৰ এক বিশেষ খবৰ ৰেশন কাৰ্ডৰ গৰাকী লৈ আহি পৰিছে এই মুহূৰ্তৰ এক ভাল খবৰ আপুনিও ৰেশন কাৰ্ডৰ পৰা বঞ্চিত হৈ আছে নেকি তেন্তে আপোনালৈ এই মুহূৰ্তৰ এক ভাল খবৰ লৈ আহিছো আপোনাৰ বাবে এই খবৰটো অত্যন্ত প্ৰয়োজনীয় বুলি ক'ব লাগিব এবাৰ ৰেশন কাৰ্ডৰ পৰা বঞ্চিত হৈ থকা 19,92,167 গৰাকীলৈ ৰেশন কাৰ্ডৰ বৃহৎ সুবিধা আৰু 19 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব আবেদন প্ৰক্ৰিয়া 15 অক্টোবৰৰ ভিতৰত দাখিল কৰিব লাগিব আবেদন আবেদনৰ বাবে বাধ্যতামূলক আধাৰ কাৰ্ড আৰু আবেদনকাৰী পৰিয়ালৰ বাৰ্ষিক আয় হ'ব লাগিব 4 লাখতকৈ কম আৰু ক'ৰ পৰা সংগ্ৰহ কৰিব আবেদন পত্ৰ আমি সবিশেষ জনাম pds.assam.gov.in পৰ্টেলত উপলব্ধ আবেদন পত্ৰ অন্যথা ৰাজহুৱা বিতৰণ আৰু গ্ৰাহক পৰিক্ৰমা বিভাগৰ কাৰ্যালয়ত লাভ কৰিব আবেদন প্ৰক্ৰিয়া এই মুহূৰ্তৰ সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰ বুলি ক'ব লাগিব ৰেচন কাৰ্ডৰ গৰাকীলৈ আহি পৰিছে এই মুহূৰ্তৰ এক ভাল খবৰ আপোনালোকেও বাৰু ৰেচন কাৰ্ডৰ পৰা বঞ্চিত হৈ আছে নেকি তেন্তে এই খবৰটো আপোনাৰ বাবে অত্যন্ত প্ৰয়োজনীয় বুলি ক'ব লাগিব কিয়নো ৰেচন কাৰ্ডৰ পৰা বঞ্চিত হৈ থকা 19,92,167 গৰাকীলৈ ৰেচন কাৰ্ডৰ বৃহৎ সুবিধা আহি পৰিছে 19 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব আবেদন প্ৰক্ৰিয়া আৰু 15 অক্টোবৰৰ ভিতৰত দাখিল কৰিব লাগিব এই আবেদন প্ৰক্ৰিয়া আৰু আবেদনৰ পৰা আবেদনৰ বাবে বাধ্যতামূলক আধাৰ কাৰ্ড আৰু আবেদনকাৰী পৰিয়ালৰ বাৰ্ষিক আয় হ'ব লাগিব 4 লাখ টকাতকৈ কম ক'ৰ পৰা সংগ্ৰহ কৰিব আবেদন পত্ৰ আমি পূৰ্বতে জনাইছিলোঁ আমি পুনৰবাৰ আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ pds.assam.gov.in পৰ্টেলত উপলব্ধ এই আবেদন পত্ৰ আৰু অন্যথা ৰাজহুৱা বিতৰণ আৰু গ্ৰাহক পৰিক্ৰমা বিভাগৰ কাৰ্যালয়ত লাভ কৰিব এই আবেদন পত্ৰ এই মুহূৰ্তৰ সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰ বুলি ক'ব লাগিব ৰেচন কাৰ্ডৰ গৰাকীলৈ আহি পৰিছে এই মুহূৰ্তৰ এক ভাল খবৰ আপুনিও ৰেচন কাৰ্ডৰ পৰা বঞ্চিত হৈ আছে নেকি তেন্তে এই খবৰটো আপোনাৰ বাবে অত্যন্ত প্ৰয়োজনীয় বুলি ক'ব লাগিব কিয়নো 19,92,167 গৰাকীলৈ ৰেচন কাৰ্ডৰ বৃহৎ সুবিধা আহি পৰিছে আৰু 19 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব এই আবেদন প্ৰক্ৰিয়া 15 অক্টোবৰৰ ভিতৰত দাখিল কৰিব লাগিব আবেদন আৰু ক'ৰ পৰা আবেদন পত্ৰ সংগ্ৰহ কৰিব আমি সবিশেষ জনাবলৈ চেষ্টা কৰিম pds.assam.gov.in পৰ্টেলত উপলব্ধ আবেদন পত্ৰ অন্যথা ৰাজহুৱা বিতৰণ আৰু গ্ৰাহক পৰিক্ৰমা বিভাগৰ কাৰ্যালয়ৰ পৰা লাভ কৰিব এই আবেদন পত্ৰ আৰু 19 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব এই আবেদন প্ৰক্ৰিয়া 15 অক্টোবৰৰ ভিতৰত দাখিল কৰিব লাগিব আবেদন আবেদনৰ বাবে আধাৰ কাৰ্ডখন আপোনাৰ আধাৰ কাৰ্ডখন বাধ্যতামূলক আৰু আবেদনকাৰী পৰিয়ালৰ বাৰ্ষিক আয় হ'ব লাগিব 4 লাখতকৈ কম এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে ৰেচন কাৰ্ডৰ গৰাকীৰ বাবে ভাল খবৰ বুলি ক'ব লাগিব যিসকল ৰেচন কাৰ্ডৰ পৰা বঞ্চিত হৈ আছিলে তেওঁলোকৰ বাবে এই খবৰটো অত্যন্ত প্ৰয়োজনীয় 19,92,167 গৰাকীলৈ ৰেচন কাৰ্ডৰ বৃহৎ সুবিধা আহিছে আৰু 19 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব এই আবেদন প্ৰক্ৰিয়া 15 অক্টোবৰৰ ভিতৰত দাখিল কৰিব লাগিব আবেদন আৰু আবেদন কৰাৰ বাধ্যতামূলক আধাৰ কাৰ্ড আৰু আবেদনকাৰী পৰিয়ালৰ বাৰ্ষিক আয় হ'ব লাগিব 4 লাখতকৈ কম আৰু ক'ৰ পৰা সংগ্ৰহ কৰিব আবেদন পত্ৰ আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিম pds.assam.gov.in পৰ্টেলযোগে উপলব্ধ হ'ব আবেদন পত্ৰ অন্যথা ৰাজহুৱা বিতৰণ আৰু গ্ৰাহক পৰিক্ৰমা বিভাগৰ কাৰ্যালয়ত লাভ কৰিব পাৰিব এই আবেদন পত্ৰ এই মুহূৰ্তৰ সবাতোকৈ ডাঙৰ খবৰটো আপোনালোকক দি আছোঁ এনএ নিউজ লাইভৰ দৰ্শকসকলক সবাতোকৈ ডাঙৰ খবৰ দি আছোঁ বুলি ক'ব লাগিব ৰেচন কাৰ্ডৰ গৰাকীলৈ আহি পৰিছে এক ভাল খবৰ ৰেচন কাৰ্ডৰ পৰা আপুনি বাৰু বঞ্চিত হৈ আছে নেকি তেন্তে এই খবৰটো আপোনাৰ বাবে অত্যন্ত প্ৰয়োজনীয় বুলি ক'ব লাগিব 19,92,167 গৰাকীলৈ এইবাৰ ৰেচন কাৰ্ডৰ বৃহৎ সুবিধা আৰু 19 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব এই আবেদন প্ৰক্ৰিয়া আৰু আপুনি আবেদন কৰিব পাৰে আৰু যদি আপুনি ৰেচন কাৰ্ডৰ পৰা বঞ্চিত হৈ আছে তেন্তে 19 ছেপ্টেম্বৰৰ পৰা আপুনি আবেদন কৰিব পাৰে আৰু আবেদনৰ শেষ তাৰিখ 15 অক্টোবৰ 15 অক্টোবৰৰ ভিতৰত দাখিল কৰিব লাগিব এই আবেদন আৰু আবেদন কৰাৰ বাধ্যতামূলক হ'ব আধাৰ কাৰ্ডখন আপোনাৰ হাতত থকা আধাৰ কাৰ্ডখন আবেদন কৰাৰ বাবে বাধ্যতামূলক আৰু আবেদনকাৰী পৰিয়ালৰ বাৰ্ষিক আয় হ'ব লাগিব 4 লাখ টকাতকৈ কম আৰু ক'ৰ পৰা সংগ্ৰহ কৰিব আমি পূৰ্বতে জনাইছিলোঁ আকৌ আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ pds.assam.gov.in পৰ্টেলত উপলব্ধ হ'ব আবেদন পত্ৰ অন্যথা ৰাজহুৱা বিতৰণ আৰু গ্ৰাহক পৰিক্ৰমা বিভাগৰ কাৰ্যালয়ত লাভ কৰিব আবেদন পত্ৰ এই মুহূৰ্তৰ সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰ ৰেচন কাৰ্ডৰ গৰাকীলৈ আহি পৰিছে ভাল খবৰ ৰেচন কাৰ্ডৰ পৰা বঞ্চিত হৈ থকা 19,92,167 গৰাকীলৈ ৰেচন কাৰ্ডৰ বৃহৎ সুবিধা